guys, Saturday weekend আৰু weekend মানে আমাৰ ট্ৰিপ কৰিবই লাগিব সো আমি আজি ডিসাইড কৰিলো যে আমি আজি যাম মাটাকানা ফাৰ্মাৰ্স মাৰ্কেট মাটাকানাৰ পিছত আমি যাম নিউজিলেণ্ডৰ বিখ্যাত চকলেট ফ্যাক্টৰি সো হোমমেড এণ্ড হ্যান্ডমেড চকলেটস আছে ইয়াতে ইটালিয়ান কাপল এটা বিৰাট ফেমাস বেনেট বুলি বেনেট চকলেটস তো সেই চকলেট ফ্যাক্টৰিত যাম তাত কেফে এখন আছে তাত লাঞ্চ কৰিম সো প্ল্যানটো এনেকুৱা চমক চমক হৈ আছে গোটেইখন মানুহ ভৰ্তি একদম সো আমি আহি পাই গ'লো মাটাকানা ফাৰ্মাৰ্স মাৰ্কেট চেৰি ব্লছম লাগি আছে অলপ অলপ So এতিয়া অকণ ওয়াইন টেষ্টিং কৰিব লৈছে এটা সৰু এটা লৈ ল'ব পাৰে সৰু সৰুকেইটা ভাল লাগিছে চ' প্ৰিয়াংকুছে ভাল পালে এটা এতিয়া কিনিব This is the tea boy. Oh, tea boy. Ready-made mixtures pie, masala. Tea pie? Ready-made mixture. Saho ka. Saho, yeah. Oh, that's masala. Nice. Kuntu lola, it's a idea. So this is 650. It was it? It's almond croissant. Korea hai. Thank you. Thank you so much. Have a good day. আহি গ'ল আমাৰ থেংক ইউ চ' আমি এতিয়া ইয়াৰ পৰা ওলাই গৈ সেই তাত বহি পেলাই খাওঁ চিয়াৰ্ছ এটা লৈ লওঁ গ্ৰীণ পাৰ্টিয়ে দিছে অ'কে আমি ওলাই গৈ তাত খাওঁ সেইফালে যাম ইয়াত বহি দিওঁ আকৌ চাহ খাইছিলোঁহে আকৌ চাহ খাবলৈ বহিলেই পাব্লিক এইবাৰ কফি ন তুমি কৈ থাকা চ' এতিয়া আমি সেইফালে এইখিনি পাৰ্টত গৈছিলোঁ এইখিনি মানে নতুন ডেভেলপমেণ্ট ভিলেজ মাৰ্কেটৰ কিন্তু আচল মাৰ্কেটখন ষ্টাৰ্ট হৈছিল ইয়াৰ পৰা চ' আমি এতিয়া এইটো পাৰ্টলৈ যাম দ্য থাৰ্ড ছেকশ্যন
আছামিজ ফুড ট্ৰেভেলাৰে কিবা এটা ট্ৰাই কৰিব বিচাৰিছে লোকেল হানি খুব মজা পাইছে দেখোন কিনিব লাগিলে কিনিবা আছামিজ ফুড ট্ৰেভেলাৰ কিবা ভাল লাগিছে বিৰাট ধুনীয়া টেষ্ট কিবা এটা Sugar নাই বুলি কৈছে চুগাৰ নাই এটা লৈ লোৱা সেইটো। Good choice. This is a very nice one. One each. এইটো টেষ্ট কৰিলোঁ So মই I give you one Itu book ভাল লাগিছে। and one bazooka. হানি টেষ্ট কৰি হানি চ' সেই এতিয়া গৈ থাকোঁ গাড়ীলৈ আহি গৈছোঁ চ' ফ্ৰেণ্ডছ কেনেকুৱা পিছফালে নালাগে হেৰি হৈ যাব বেয়া ব'লা নে? বঢ়িয়া মজা এতিয়া নেক্সট ষ্টপলৈ যাওঁ ন বঢ়িয়া লাগিলে চকলেট ফেক্টৰী আকৌ আমি গাড়ীত উঠি দিলোঁ এতিয়া আমি চকলেট ফেক্টৰী যাম মাংগাপাই 45 মিনিটছ ন 45 মিনিট ন ইয়াৰ পৰা 40 মিনিট মেপত দেখা আছে কিমান মিনিট মেপ চলি আছে ব্লগ চাইছিলোঁ যে তাত হ'বও পাৰে চ' আমি পাই গ'লোঁ এতিয়া মাটাকানা মাৰ্কেটৰ পৰা আহি আমি প'জ দি আছোঁ নাই নাই ফটো নহয় নাইচ আমি ইয়াত লাঞ্চ কৰিম বুলি ৰখিছোঁ ন য়েছ লাঞ্চো কৰিম আৰু চকলেট ফেক্টৰীও চাম নাইচ মানুহ ইয়াত চকলেট খোৱা মানুহ আহিলে দেখোন পগলা আহিব চ' এইটো ভিতৰত সিহঁতৰ ফেক্টৰী হেৰি হয় টুৰ দিয়ে কিন্তু আজি দিয়া নাই চ' চাগে আমি ভিতৰত যাব নোৱাৰোঁ এতিয়া নাইচ এতিয়া আমি চকলেট ফেক্টৰী শ্বপ চালোঁ নাও উইল গো টু দ্য কেফে চাদিক ৰেডি এতিয়া ন আৰম্ভ কৰি দিব পাৰোঁ তো চাদিক আমি চকলেট চালোঁ আমি চকলেট ড্ৰিংক লৈছোঁ মই য়েছ ভেৰি গুড নিউজিলেণ্ড ষ্টেণ্ডাৰ্ড নাইচ আৰু দুপৰীয়া তাৰমানে আজি তুমি তোমাৰ এইটোৱে লাঞ্চ ন মই ইমান বেছি নাখাওঁ দিনত Okay. কেলৰিজ বেছি নাখাওঁ that's all. কেলৰিজ কাউণ্ট কৰি কৰি খাওঁ আৰু সংযুক্তাই কি লৈছা আজি মই লৈছোঁ এক্স বেনেডিক্ট অ'কে প্ৰিয়াংকু চেক এগজাম চাৰ্ডাৰ এণ্ড এইটো গ্ৰীণ টি গ্ৰীণ টি খাম আৰু মই খাম কি মই নিজে পাহৰি গৈছোঁ ফিছ এণ্ড চিপছ ফুচন চুপ ফিছ এণ্ড চিপছ বাহিৰত আৰু ল'বি আমি ইয়াত বহিছোঁ আৰু এইটো আমাৰ এৰিয়াটো কেফেখন ধুনীয়া বেয়া নহয় এটা ইটালিয়ান টাইপ এটা লুক এটা আছে ন কিবা এনেকুৱা ইটছ নাইচ যদিও ইয়াৰ মানে অ'নাৰ হেৰি হয় আইৰিছ হয় চাগে তাহাঁত কিন্তু ধুনীয়া বনাইছে সেইফালে সেই ষ্টেয়াৰ্ছটো ক'ব লাগিব যায় ন বন্ধ হৈ আছে ওপৰতো আছে চ' এইটো আছিল বেনেটছ চকলেট ফেক্টৰী কেফে চ' আমাৰ ট্ৰিপ খতম আমি এতিয়া গৈ থাকোঁ অকলেণ্ডলৈ চ'
কুইক ষ্টপ এটা চিধা এইটো মাংগফাই হেডছ ধুনীয়া জেগা প্ৰিয়াংকুশ অলৰেডি উঠি গৈ ওপৰত মই এতিয়া যাওঁ কি আছে চাওঁ আগতে কৈ দিছে দেই নাইচ ভাল লাগিছে ভাই আমি উঠি যাব পাৰোঁ ঘৰমুৱা দেই আমি ইফালে স্কাইলাইন স্কাইলাইন দেখিলে পোৱা নিচিনা লাগে ট্ৰিপ খতম আমাৰ গৈছে ফাইনেলি কিমান টাইম আছে আৰু 9 মিনিটছ দেখাইছে ETA ভাল হ'ল বহুত ভাল বতৰ পালোঁ যিমান ভাবিছিলোঁ কি যে বতৰটো বেয়া হ'ব পাৰে যি ভয়ত আছিলোঁ নাই ইট ইজ ভেৰি বিউটিফুল হোপ আপোনালোকে জেগাবোৰ ভাল পালে দেখি পেলাই চ' নেক্সট টাইম আমি আৰু কিবা এটা নতুন জেগাত যাম বঢ়িয়া So, ভিডিঅ' বনাম till then, goodbye from the family. Bye bye. Bye bye. Bye bye. Bye bye.